Hello everyone, Assalamualaikum. Welcome to my channel Sabina Easmin's vlog. সকলোকে আদৰণি জনাইছো মোৰ আজিৰ ব্লগলৈ। আজি মই আপোনালোকৰ বাবে লৈ আহিছো সামোসা পিঠা ৰেচিপি। এই পিঠাটো মোৰ বৰকৈ প্ৰিয় পিঠা হয়। মই কেনেকৈ এই পিঠাটো বনাইছো জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব। এই ৰেচিপিটোৰ কাৰণে প্ৰয়োজন হ'ব পিঠাগুড়ি অৰ্থাৎ চাউলৰ গুড়ি, ছাগলীৰ মাংস, যিকোনো মাংস আপুনি ল'ব পাৰে। মই আজি ছাগলীৰ মাংস দি বনাইছোঁ। ব্ৰইলাৰ বা লোকেল মুৰ্গীৰ মাংস দিও মই ভাল পাওঁ। প্ৰথমে মই মাংসখিনি সিজাই ল'ম। সিজাই লোৱাৰ পিছত হাড়খিনি বাছি লৈ সেইখিনি মছলা, কেঁচা মৰিচ, পিঁয়াজ দি ভালকৈ শুকান টান হোৱাকৈ ভাজি ল'ম। ইয়াৰ পিছত মই কেৰাহী এটাত পানীত নিমখ আৰু হালধি গুড়ি দি ভালকৈ উতলাই ল'ম আৰু পিছত পিঠাগুড়িখিনি লাহে লাহে দি ৰান্ধি থাকিম। আটাখিনি সিজোৱা হৈ গ'ল। এতিয়া মই ভালকৈ মঠি লৈ ৰুটিখিনি বনাই ল'ম। ৰুটিবিলাকত মই ভজা মাংসখিনি ভৰাই লৈ ট্ৰায়েংগুলাৰ শ্বেপত মই কাটি ল'ম। পিঠাবিলাকৰ ছাইডত ভালকৈ প্ৰেছ কৰি দিম, নহ'লে পিছত ভাগ হৈ থাকিলে ভজাৰ সময়ত এইবিলাক খুলি যাব। মোৰ পিঠা বনোৱা শেষ হৈছে। এতিয়া মই সোনকালে ভাজি ল'ম, নহ'লে এইবিলাকৰ ছাইডবিলাক শুকান হৈ গ'লে ফাটি যোৱাৰ সম্ভাৱনা থাকে। কেৰাহী এটাত মই বেছিকৈ তেল দি দিছোঁ আৰু বেছিকৈ পিঠা দি একেলগে বেছি পৰিমাণে মই ভাজিম।
পিঠাখিনি ৰঙচুৱা হৈছে আৰু ফুলি সুন্দৰকৈ ভজা হৈছে। মই এতিয়া নমাই ল'ম। আপোনালোকেও এনেকৈ ট্ৰাই কৰিবচোন।